নমস্কাৰ চাৰ্বদেসকল এন এ ষ্টাডি পইণ্টলৈ আপোনালোক সকলোকে আপোনাক স্বাগতম জনাইছোঁ আজি পুনৰ আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ হয় ছাৰ বৈদেউসকল আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলে ন্যপ্ৰাপ্তিৰ বাবে উচ্চ ন্যায়ালয়ত গোচৰ তুলিব গতিকে চাৰ বৈদেউসকল বলক আমি এই ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ বিষয়খিনি ভালদৰে জানিলোঁ আমাৰ ৰাজ্যৰ কোনোসকল চৰকাৰী কৰ্মচাৰীয়ে তেওঁলোকৰ ন্যপ্ৰাপ্তিৰ দাবী পূৰণ কৰাৰ বাবে উচ্চ ন্যায়ালয়ত ন্যায়ালয়তর তরিব সেইখানে আমি জানি লো তারা আপনার একটা অনুরোধ যদি আমার এই ভিডিওটি চাই ভাল পায় বা কিনা কথা জানি তিন হলে অনুগ্রহ করে ভিডিওটি লাইক শেয়ার কমেন্ট করে আগন্তক দিন আমার প্রেরণা যোগাব আর যখন সার বাইদেও আমার এই তো পথমবারেছে অনুরোধ পরবর্তী সময় সরকারি চাকরের বিভিন্ন খবর সময় সম্পূর্ণ শুদ্ধ তথ্যের উপর পুনপ্রথমে পড়ার আমার চ্যানেলটা সাবস্ক্রাইব করে কাহত থাক বেল বটনটি অন করে লব গতিকে বলক আমি আগাড়ি যাও স্যার বাইদ প্রথমত চাব গোসর তরিব উচ্চ ন্যায়ালয়ত চাকৰিৰ ম্যাদ এবছৰলৈ সীমিত কৰা কাৰ্য মানি নলয় তেট উত্তীৰ্ণ প্ৰাথমিক শিক্ষকে ৰাজ্যৰ শিক্ষা বিভাগে চাকৰি নিয়মীয়াকৰণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিও চাকৰি নিয়মীয়াকৰণ নকৰি কেৱল ঠিকাভিত্তিক চাকৰিৰ ম্যাদ ষাঠি বছৰলৈ বৃদ্ধিৰ নামত এতিয়া শিক্ষকৰ পাৰদৰ্শিতাৰ মূল্যায়নৰ বিপৰীতে চাকৰিৰ ম্যাদ এটা বছৰলৈ হ্ৰাস কৰা কাৰ্যক কোনো কাৰণতে মানি নলয় সদৌ অসম প্ৰাথমিক তেট উত্তীৰ্ণ শিক্ষক সমাজে ইয়াৰ বিপৰীতে যে প্ৰাথমিক তেতোত্তীৰ্ণ পঁয়ত্ৰিছ হাজাৰ শিক্ষকে উচ্চ ন্যায়ালয়ৰ ওচৰ চাপি ন্যায়িক যুঁজৰ সন্মুখীন হোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আজি চানমাৰীত সদৌ অসম তেত্তীৰ্ণ শিক্ষক সমাজৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভাত এই সিদ্ধান্ত গ্ৰহণ কৰা হয় কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভাত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা অহা শিক্ষকসকলে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে এপৰ যোগেৰে শিক্ষকসকলৰ পাৰদৰ্শিতা মূল্যায়নৰ কাৰণে প্ৰস্তুত কৰা নীতি নিৰ্দেশনাসমূহ শিক্ষক সমাজৰ কাৰণে অন্যায় আৰু বৈষম্যমূলক বুলি অভিহিত কৰি ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগক এই সিদ্ধান্তসমূহ পুনৰ বিবেচনাৰ বাবে আহ্বান জনায় কেৱল ইমানতে নহয় এইসকল তেত উত্তীৰ্ণ শিক্ষকৰ দাবী যদি শিক্ষা বিভাগে মানি নলয় তেতিয়াহ'লে শিক্ষক সমাজে সকলো ধৰণৰ অনাসৈক্ষিক কাম কাজত অসুযোগ কৰাৰো সিদ্ধান্ত গ্ৰহণ কৰিছে এই সম্পৰ্কত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি প্ৰাথমিক ত্ৰাতোত্তীৰ্ণ শিক্ষক সমাজৰ সাধাৰণ সম্পাদক পাৰ্থপ্ৰতীম গগৈ আৰু কুলজিত ঠাকুৰীয়াই কয় যে শিক্ষা বিভাগে যদি শিক্ষক সমাজৰ এই দাবীসমূহ মানি নলয় তেন্তে আগন্তক অসম বিধানসভা নিৰ্বাচনৰ সময়ত দিছপুৰ ধাৰণা কাৰ্যসূচী পালন কৰাৰ লগতে দুহেজাৰ তেইছ চনৰ জানুৱাৰী মাহত ৰাজ্যৰ পঁয়ত্ৰিছ হাজাৰ শিক্ষকে নতুন দিল্লীত কেন্দ্ৰীয় চৰকাৰৰ জ্ঞাতাৰ্থে গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব যোৱা দুহেজাৰ বিছ চনৰ এক জুলাইৰ তাৰিখে ৰাজ্য চৰকাৰৰ কেবিনেট সিদ্ধান্তৰ ৰাজ্যপাল অনুমোদিত নিৰ্দেশনাত উল্লেখিত কোনো ধৰণৰ সা সুবিধা বৰ্তমানে শিক্ষক সমাজে লাভ কৰা নাই বুলিও অভিযোগ কৰে প্ৰাথমিক ত্যাত উত্তীৰ্ণ শিক্ষক সমাজে গতিকে ছাৰ বাদাসকল এইখিনিয়ে আছিল আমাৰ আজিৰ ভিডিঅ'ৰ মূল বিষয় যদি আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে কিবা এটা কথা জানিব পাৰিছে বা কিবা ভাল পাইছে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তক দিনত আমাক প্ৰেৰণা যোগাব আর যখন সার বাইও আমার এই চ্যানেলটলে পুনপ্রথমবার পরবর্তী সময় সরকারি সকল বিভিন্ন খবর সম্পূর্ণ শুদ্ধ তীর্থর ওপর পুনপ্রমে পাবে আমার চ্যানেলটি সাবস্ক্রাইব করে কাহত থাকা বেলবটনটা অন করে লব গে আমার আজির ভিডিওটি ইয়াতে সমাপ্ত করে ধন্যবাদ